2022 চনৰ শিৱৰাত্ৰি সমাগত, যাক মহাশিৱৰাত্ৰি বুলিও কোৱা হয়। এই বিশেষ দিনটোতে মনোকামনা পূৰণৰ অৰ্থে হিন্দু ধৰ্মৰ লোকসকলে ভগৱান শিৱক প্ৰচলিত নীতি নিয়মৰ মাজেৰে পূজা আৰাধনা কৰা দেখা যায়। 2022 চনৰ শিৱৰাত্ৰি কিমান তাৰিখে, পূজাৰ শুভ সময় কেতিয়া ইত্যাদিক লৈ প্ৰস্তুত কৰা আমাৰ এই ভিডিঅ'টো আপুনি শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। লগতে যদি প্ৰথমবাৰৰ বাবে আপুনি আমাৰ চেনেলৰ ভিডিঅ' চাইছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই অল কৰি দিব। প্ৰিয় বন্ধুসকল, বিশ্বৰ হিন্দু ধৰ্মাৱলম্বী লোকসকলে যুগ যুগ ধৰি ভগৱান শিৱক এই দিনটোত বিশেষভাৱে পূজা আৰাধনা কৰি আহিছে। বিশ্বাস অনুসৰি এই দিনটোত নীতি নিয়মৰ মাজেৰে শিৱক পূজা আৰাধনা আদি কৰিলে ভক্তসকলৰ মনোবাঞ্ছা পূৰণ হয়, লগতে জীৱনৰ দুখ দুৰ্দশা আদিৰো অৱসান ঘটে। সাম্প্ৰতিক সময়ত বিভিন্ন শিৱ মন্দিৰ, শিৱথান আদিৰ উপৰি ভক্তসকলৰ গৃহতো প্ৰচলিত নীতি নিয়মৰ মাজেৰে অতি জাক জমকতাৰে এই পূজা সমাপন কৰা হয়। আনকি এই পূজাৰ লগত সংগতি ৰাখি বহু ঠাইত মেলা তথা সাংস্কৃতিক অনুষ্ঠান আদিৰো আয়োজন কৰা দেখা যায়। প্ৰতি ফাগুন মাহৰ কৃষ্ণ চতুৰ্দশীৰ দিনটোত বিশেষকৈ নিশাৰ ভাগত মহাশিৱৰাত্রি আয়োজন কৰা হয়। প্ৰিয় বন্ধুসকল, 2022 চনৰ মহাশিৱৰাত্রি অহা 1 মাৰ্চ মঙলবাৰে শিৱ পূজনৰ শুভ সময় আৰম্ভ হ'ব। সেইদিনা নিশা 12:08ৰ পৰা, আনহাতে ই অন্ত পৰিব নিশা 12:58মিনিটত।